কিছু সময় বাণিজ্যিক বিরতির পিছত আমি উভতি আহিছো অভিমতৰ মাজলৈ। মই বীৰেণ সিংহ ডাঙৰীয়াৰ কাষলৈ পুনে পুনে যাব বিচাৰিছো। কিছু সময়ৰ পূৰ্বে জয়ন্ত শৰ্মাই এটা খুব গুৰুত্বপূৰ্ণ কথা কৈছিল যে যিবিলাক আমি ৰাজহুৱা সা সম্পত্তি এনেধৰণৰ আবেগৰ বশৱৰ্তী হৈ যেতিয়া ধ্বংস কৰোঁ সেয়া আমি গম নাপাওঁ আচলতে আমি কাৰ বস্তু ধ্বংস কৰোঁ। ব্ৰিটিছৰ বিৰুদ্ধে এটা সময়ত যেতিয়া ভাৰতীয় মানুহে সংগ্ৰাম কৰিছিল তেতিয়া ৰেল লাইন সেই সময়তো বগৰাইছিল বা ৰেল বগৰাইছিল, ৰেল লাইন উঠাই দিছিল, ৰাজহুৱা সম্পত্তি সেই সময়ত ধ্বংস কৰিছিল, সেয়া হয়। কিন্তু সেয়া সম্পূৰ্ণ ব্ৰিটিছৰ অধীনত আছিল। আজি এখন স্বাধীন দেশ, আমি ভাৰতীয় নাগৰিক। আজি অসমৰ কিবা এটা কাৰ্যালয় জ্বলাই দিয়াৰ লগে লগে সেয়া কিন্তু তাত কোনো বিদেশী ৰাষ্ট্ৰৰ হাত নাথাকে। সেই সম্পত্তি অসমৰ সম্পত্তি, অসমৰ ৰাজহৰে গঠিত একো একোটা সেয়া সা সম্পত্তি। সেয়া আপুনি বুজি পায়, মই বুজি পাওঁ, সকলোৱে বুজি পায়, জ্বলোৱা সকলেও বুজি পায়। তাৰপিছতো আমি কিয় সেই কামটো কৰোঁ? অকল মিডিয়াৰ পাব্লিচিটিৰ কাৰণে সেই কামটো কৰোঁ নে সেই সময়ত আবেগৰ বশৱৰ্তী হৈ আমি কোনো ধৰণৰ চিন্তা কৰিব নোৱাৰোঁ, ক্ষোভৰ একমাত্ৰ বশৱৰ্তী হৈয়ে আমি সেই কামত হাত দিওঁ? আপুনি কি বুলি ভাবে? আচলতে এইটো এটা বৰ বৃহৎ আকাৰৰ কথা হয় যে আমি যে আমাৰ এই গোটেই পথবিলাক, যিবিলাক পথত আমি অহা যাহা কৰোঁ, সদায় আমি অহা যাহা কৰোঁ, আমাৰ কামবিলাক আমি তাত হেৰি তাত আমাৰ জীৱনৰ কামবিলাক আমি সমাধা কৰোঁ, এই পথবিলাকৰ ধূলি বালিবিলাকত আচলতে আমাৰ গোটেই কামৰ প্ৰতিফলনবিলাক হৈ আছে। আমাৰ পূৰ্বজসকলে যিখিনি কাম আমাৰ কাৰণে কৰি থৈ গৈছিল তাৰে প্ৰতিফলবিলাক আমি পাইছোঁ। আমি যৌথ হ'বৰ কাৰণে আমাক এটা বৃহৎ আকাৰৰ সেই কামবিলাক তেখেতসকলে কৰি গৈছিল। কিন্তু আজি এটা বৰ ভয়ানক কথা হৈছে যে আমি আচলতে কি কাম কৰি আছোঁ, এই পথবিলাকত আমি কি কি শিকিছিলোঁ, আচলতে আমাৰ কামৰ ইয়াতে কি প্ৰতিফলন আমি আহি থকা প্ৰজন্মই পাব, আৰু তেওঁলোকে কি ধৰণে আচলতে এই যোগাৰণীবিলাকক কি ধৰণে তেওঁলোকে মুখামুখি হ'ব, আৰু তেওঁলোকে আচলতে জীৱনত তাক অতিক্ৰম কৰা এই সময়টোক আচলতে অতিক্ৰম কৰাটো ইমান সহজ কথা হৈ থকা নাই, আৰু বৰ মানে সাংঘাতিক ধৰণৰ এটা এটা কথা হৈ গৈছে যে এই সময়খিনিক আমাৰ অতিক্ৰম কৰা। আৰু আমি এই কথাটো ভাবিব লাগিব যে আচলতে আমি যিখিনি কাম কৰিছোঁ এই কামবিলাক কি কাম হৈ আছে, ইয়াৰ মানে ইয়াৰ যিখিনি ক্ষোভ, এই ক্ষোভবিলাক কি ধৰণৰ প্ৰতিফলন হ'ব, আৰু ইয়াৰ চাৰিওফালে তাৰ প্ৰতিক্ৰিয়া কি হ'ব, এইটো ভয়ানক কথা। এইটো প্ৰতিজন মানুহে আজি যিখিনি মানুহে এই কামবিলাক কৰি আছে, যিখিনি ল'ৰাই আমাৰ ডেকা চামে এইবিলাক কাম কৰি আছে, তেওঁলোকে এই কথাটো ভাবিব লাগিব যে অহা আহি থকা প্ৰজন্মই এই এইবিলাক অতিক্ৰম কেনেকৈ কৰিব, কেনেকৈ তেওঁলোকে মানুহ হৈ পেলাই এখন সমাজ গঠনৰ কাৰণে তেওঁলোকে কি পাব আমাৰ কামবিলাকৰ পৰা, এইটো এটা বৃহৎ আকাৰৰ কথা। এইবিলাক আমি ভাবি চাবি বা ভাবি চিন্তি যদি আমি কামবিলাক যদি কৰি নাযাওঁ আৰু যদি এইবিলাকৰ কথা যদি আমি অনুভৱ নকৰোঁ তেতিয়াহ'লে এটা আৰু আহি থকা সময়বিলাক আৰু বেছি আৰু দুৰ্যোগপূৰ্ণ হ'ব, এখন সমাজ কেনেকৈ বৰ্তি থাকিব এইটো এটা ভয়ানক কথা হৈ গৈছে। চাৰিওফালে আজি বঙাইগাঁও জ্বলি আছে, বড়োলেণ্ড জ্বলি আছে, কাৰ্বি আংলং জ্বলি আছে, চাৰিওফালৰ পৰা এইটো এটা কেনেকুৱা ধৰণৰ এটা মানে ভয়ানক জোকাৰণী আচলতে আমি জীৱনত এইটো এটা এনেকুৱা ধৰণৰ এটা জোকাৰণীৰ মুখামুখি হৈ গৈছোঁ। আমি চব চেদেলি ভেদেলি হৈ গৈছে, মানসিক চিন্তা চেদেলি ভেদেলি হৈ গৈছে, সামাজিক ব্যৱস্থাৰ কিবা এটা একদম চেদেলি ভেদেলি, ইয়াতে যেন মানে